তো গাইজ গাঁও গাইলেহে ভাল লাগে মানে পুৰণা স্মৃতিগিলা মনত পৰি যায় না এই যে চাইকেলখন দেখছে চাইকেল মানে আমি এইখানে খেলি থকা আছিলোঁ সৰুতে আৰু খুৰাঙে চৰা কাটি আছে মানে মাছ মৰা চৰা বহুতে নাজানিব পাৰে বহুতে জানিবও পাৰে তো সেয়া কবি মৰমৰ অসমবাসী ৰাইজ নমস্কাৰ নমস্কাৰ মোৰ এটা দাঁত নাই তো মৰমৰ অসমবাসী ৰাইজ নমস্কাৰ দেৱপ্ৰতিম ব্লগছৰ নতুন ধামাকা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ তো গাইজ মই আছোঁ আজি গাঁৱত তো নিশ্চয় প্ৰথমখিনি দেখি গম পাইছে আৰু গাঁও ঘৰটোতো একদিন দেখুৱাইছে তো আজি হ'ল বিহু মানুহ বিহু তো প্ৰথমতে মোৰ ভিডিঅ' চাওঁ মানুহবিলাক বোলে আপোনালোকক বহুত বিহুৰ মানে বহুত শুভেচ্ছা দিলোঁ নতুন বছৰৰ প্ৰথমটো দিন ভালে ভালে যাওক বছৰটো আৰু মানে এই বৰষুণটো যোৱা বছৰে আছিল নেকি মানে আজিৰ পৰাতো বৰষুণ নাই ৰ'দ হৈ লৈছে তো যোৱা বছৰ আছিল আজি নে কি বিহু হেপী বিহু বুলি কওঁ হেপী বিহু নমস্কাৰ দি নমস্কাৰ হেপী বিহু হেপী বিহু আৰু নমস্কাৰ হেপী বিহু ইমান বাৰী কিয় কবি তে একবাৰ ক'ব লাগে না তুইয়ে কৈছা দেখোন মই ক'ত ক'লো তো গাইছ আজি হ'ল বিহু আৰু বিহু বুলি ক'লে আজি আমাৰ ঘৰত আৰু এটা বস্তু আছে কি আছে আজি বৰ্ণি আজি আমাৰ তোৰ নাম আছে ককাৰ তিথি মানে আমাৰ এটা তিথি তো আজি নাম আছে সাজবেলা তো একদম আজি ব্লগটো কালি দিম সাজি দিয়া নহয় ডেইলি ব্লগ বুলি কৈছিলোঁ হ'লে আজি নহয় উপায় নাই তো নামটো কৈ দিছোঁ নামটো কৈ দিব ভালকে কওঁ লাহে কওঁ শ্ৰী বন্ধীমান ভূঞা নমস্কাৰ দিব লাগে না নাম কওঁতে নমস্কাৰ শ্ৰী বন্ধীমান ভূঞা অঁ এই শংকৰদেৱৰ ছোৱালী তো এতিয়া সেয়া আজিৰ দিনটো নৰ্মেল ব্লগ বেছি জচতো নাই আজি একদম মানে লাহি থ্ৰী শ্ল' তো গাইজ গাঁও গাইলেহে ভাল লাগে মানে এই পুৰণা স্মৃতিগিলা মনত পৰি যায় এই যে এই টুকুৰি চাইকেলখন লৈ আছে দেখছে না চাইকেল মানে চাইকেল বুলি কওঁ দেখোন চাইকেল নহয় মানে আমি সেইখিনি খেলি থকা আছিলোঁ সৰুতে আৰু খুৰাঙে চৰা কাটি আছে মাছ মৰা চৰা বহুতে নাজানিব পাৰে বহুতে জানিবও পাৰে তো গাইজ দোকানত গৈছিলোঁ অলপখিনি এটা বস্তু দেখিলোঁ সেইখিনি বেয়া লাগছে ভিতৰত মনটোত এইটো বস্তু চাওকচোন মানে মই থাক মানে এবিধ এইটো বুলি নহয় এইটো একাউণ্টটো মই নামটো নক'ম বাৰু মানে ভিডিঅ'টো কষ্ট কৰি মানুহ এটা ভিডিঅ' বা এডিট কৰে এইটো গোটেই ভিডিঅ'টো ইউটিউবৰ পৰা ডাউনলোড কৰি কিনে এপিট দিছে নামটো নক'ম বাৰু আৰু এইটো ভিডিঅ' স্ক্ৰীনশ্বটটো আনি আহি আছে চাই লওক 81,000 ভিউজ আছে এণ্ড মানে সেয়া তেখেততে হেচটেগ এটা লগাই দিলে হ'বলৈ দেৱাপ্ৰতিম ভূঞা তেতিয়াহ'লে কথা নাছিল না হেচটেগ লৈছে না কিবা লৈ গৈছে জাষ্ট মানে ভিডিঅ'টো দি তো এনেহেন কৰিব নালাগে মানে চিনেমাখানে বনাইছে আপোনালোকে যাই কিনে ভিডিঅ' চিডিঅ' কৰি লিক কৰি দিব নালাগে কাৰণ এখন চিনেমা বহুত কষ্ট কৰি বনাইছে এটা ভিডিঅ' বহুত কষ্ট কৰি বনাইছে আৰু বহুত আশা কৰি বনাইছে এডিট চেডিট কৰোঁতে বহুত কষ্ট থাকে খালি আহি কিনে ৰাতি দাদাই জানে ৰাতি আহি বাগাই জানে মই ভিডিঅ' এডিট কৰিছোঁ তো ভিডিঅ' এডিট কৰি দিছোঁ ৰাতি আহি কিনে তো এনেকৈ বেয়া লাগে না এনেকৈ লিক হ'লি ফটো কাৰণে ঘৰটো হৈ গ'ল আৰু ভাবি থাকিলে আপুনি যিহে ভালৰ কাৰণে হয় যিহে ভালৰ কাৰণে হয় না যিহে ভালৰ কাৰণে হয় না অঁ হয় এতিয়া ব'লক ঘৰত কি আছে আজি দেখাম ব'লক তো এতিয়াও গাঁৱত এনেকৈ ঘৰে ঘৰে বিহু নাচ পায় বেছিভাগ মানে টাউনতো নহয় হৈছে আজিকালি তো মোৰ ভইচটো ৰেকৰ্ড হোৱা নাই হ'লেও গান লগাই দিছোঁ এনজয় কৰক তো গাইজ হৈ গ'ল আন্ধাৰ তো মই আন্ধাৰত দেখা নাপাই দিয়ক ইমান উজ্জ্বল মুখ নহয় না যে জিলকি থাকব আন্ধাৰে মুন্ধাৰে তো সেয়ে কি বুলি কয় ঘৰত মানে গোটেইখিনি যোগাৰ কৰা হ'ল ধৰক তুম্বু চুম্বু জানা হ'ল চব হ'ল খুৰী মাতে আহিছোঁ মই কাষৰ দেখা নাপাই দিয়ক আন্ধাৰ কিবা মাটিত পাৰা বিজনেছ দেখছি আমাৰ মানে টেলেণ্ট মাটিত বিজনেছ মাটিত পাৰিম মাটিত চদৰ নহয় বিজনেছ মাটিত चुप रहना भाई बंद करना तेरा बकवास बंद कर अभी बहुत हो गया मजाक তো চব জোগাৰ হৈ গ'ল একদম তম্বু চম্বু আনি ল'লোঁ আৰু একদম এই এতিয়া যে বিজনেছৰ দোকান আনিছিলোঁ সেই দোকানত এতিয়া পাৰি যাওঁ আৰু বাকী একদম ৰেডি একদম তো গাইজ নাম চাম চেছ নাম নেদেখাওঁ তো মানে একদিন মই নাম দেখোঁতে মোক কমেণ্টত ঢালি দিছিল চাহ দিওঁ তো একদম মানে গল্লা তো মোৰ মানে ৰাতি ভাত চালা নহ'ল কিন্তু এতিয়া ৰাতি দিছে এতিয়া বম বৰষুণ ধুমুহাই ৰাতি 2টা বাজিছে শিল যিয়ে না শিল ৰ'ব শিল এটা দেখা দিওঁ অঁ এইটো শিল চাওক এনেহেন শিল বস্তি মানে তম্বুখনে ফুটা হৈ গৈছে মানে এইখন তম্বুখন তো গাইজ মই আহি পেলোঁ ঘৰ তো ভিডিঅ'টো শেষ কৰোঁ এইটো ভিডিঅ' বেছি লাম্বা নকৰোঁ কাৰণ আজি আৰু ভিডিঅ' বনাব লাগিব সপন দাই ভাত চালাত সেইটো ভিডিঅ' নাপালোঁ তো সেনেহেন কথা না তো বিৰাট ঘুমটি লাগি আছে মোৰ একচুৱেলি কালি ৰাতি বম শিল বৰষুণ গাল গম পাইছে কিজানি মই দিছোঁ ক্লিপটো আগত তো মানে ইমান সেই হৈছে ৰাতিটো ঘুমটি নহ'ল আৰু তাতে মানে মই কাপোৰ নিয়া নাছিলোঁ ৰাতি আৰু এতিয়া পিন্ধি বাহাত দি আছোঁ লাইফত প্ৰথম তো মানে ঘুমটি মানুহটো সেনে হৈছে কালি ৰাতি ঘুমটি নাহিল তো আমাৰ আজি সেই আনিছিলোঁ এই চ'টত মানে ব্লগ খুৱাব তো ব্লগ আনিছিল কিন্তু আমাৰ ৰাস্তাটো বহুত সুন্দৰ না ধুনীয়া তো সেইকাৰণে ব্লগখিনি মানে ভিতৰলৈকে নাহে তো তাতে নামিব লগা হৈছে তো সেইকাৰণে মানে সেই ভিডিঅ'টো শেষ কৰোঁ ধুনীয়া ৰাস্তা ধুনীয়া পৰিৱেশ ধুনীয়া বতৰ তো দিয়ক বাই বাই
ধুনীয়া ধুনীয়া মোৰ ভিউৱাৰ্ছবিলাক ন তো বাই বাই আকৌ লগ পাম নতুন ধুনীয়া ভিডিঅ'ৰ সৈতে আজিলৈ টাটা বাই বাই পাপন দাক চাব যাম একদম ফালাফাল লাগিব আজি তো ব্লগ আহি আছে অহাকালি বাই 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 বাই